নমস্কাৰ বন্ধুসকল, পেৰালাইছিছ ষ্টাডিলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত ইংলিছ গ্ৰেমাৰৰ কিছু প্ৰশ্ন আলোচনা কৰিম। প্ৰশ্নসমূহ আহিব লগা টেটৰ কাৰণে বহুতেই ইম্পৰ্টেণ্ট আৰু এনেকুৱা টাইপৰ প্ৰশ্ন অহাৰ সম্ভাৱনা বেছি, গতিকে আপোনালোকে ধৈৰ্য সহকাৰে ভিডিঅ'টো শেষলৈকে চাব। গতিকে আজিৰ প্ৰশ্নকেইটা চাওঁ আহক। আজিৰ প্ৰথম প্ৰশ্নটো হ'ল, মাই ফাদাৰ প্ৰিফাৰ্ছ কফি ডেচ টি। ইয়াত প্ৰিফাৰ কম্পাৰেটিভ ডিগ্ৰী নহয়, মনত ৰাখিব, আৰু প্ৰিফাৰৰ লগত সদায় টু ব্যৱহাৰ কৰা হয়, মনত ৰাখিব। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব, মাই ফাদাৰ প্ৰিফাৰ্ছ কফি টু টি। এনেকুৱা আৰু কিছুমান শব্দ আছে যিবিলাকৰ লগত টু ব্যৱহাৰ কৰা হয়, যেনেকুৱা চুপেৰিয়ৰ, ইনফেৰিয়ৰ, তাৰপিছত ছিনিয়ৰ, জুনিয়ৰ, এইবিলাকৰ ক্ষেত্ৰত টু ব্যৱহাৰ কৰা হয়, মনত ৰাখিব। পিছৰ প্ৰশ্নটো হ'ল, ছিলেক্ট দ্য কাৰেক্ট প্লুৰেল ফৰ্ম অফ কাফ। ইয়াত কাফৰ প্লুৰেল ফৰ্ম দিব দিছে, গতিকে ইয়াৰ শুদ্ধ প্লুৰাল ফৰ্মছটো হ'ব কাপছ। যিবোৰ নাউনৰ শেষত এফ বা এফ ই থাকে, সেইবিলাকৰ ক্ষেত্ৰত প্লুৰেল কৰোঁতে আমাৰ ভি ই এছ ব্যৱহাৰ কৰা হয়, যেনেকুৱা ৱাইফ ৱাইফছ হয়, থিভ থিভছ হয়, তাৰপিছত লিভ লিভছ হয়, মনত ৰাখিব। পিছৰ প্ৰশ্নটো হ'ল, হি ইজ ডেচ এম পি এ এন ডি। ইয়াত কাৰেক্ট আৰ্টিকলটো দিব দিছে। আমি জানো যে যিবোৰ এব্ৰিভিয়েশ্যনৰ আৰম্ভণি চাউণ্ড ভাৱেল সদৃশ হয়, সেইবিলাকৰ আগত আমাৰ এন ব্যৱহাৰ কৰা হয়। আমি গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ দুই নম্বৰটো, যিহেতু আমি এম পি ভাৱেল চাউণ্ড এ আহিছে আগত, গতিকে সেইকাৰণে আমি ইয়াত আমি এন ব্যৱহাৰ কৰিব লাগিব। আৰু এনেকুৱা কিছুমান শব্দ আছে, যেনেকুৱা আমাৰ এম এল এ আছে, তাৰপিছত এফ আৰ চি এছ আছে, এছ অ' এছ আছে, মনত ৰাখিব। এণ্টনিয়াম অফ ৱৰ্ড কণ্টিনিউ ইজ ৰেগুলাৰ, ডিছকণ্টিনিউ, এপ্ৰ'ভ, নান অফ দিছ। ইয়াত কণ্টিনিউৰ বিপৰীতাৰ্থক শব্দ দিব দিছে। কণ্টিনিউ হৈছে আমাৰ যিটো প্ৰগ্ৰেছ চলি থকা বুজায়, গতিকে ইয়াৰ শুদ্ধটো হ'ব আমাৰ বি, ডিছকণ্টিনিউ। শ্বি ডাইড ডেচ কেঞ্চাৰ বাই ফ্ৰম টু অফ। ইয়াত আমাৰ অফ হ'ব, যিহেতু মানুহজন এক্সপায়াৰ হৈছে, মৰি গৈছে, সেইকাৰণে আমি ইয়াত অফ ব্যৱহাৰ কৰিম। যেনেকুৱা ডাইড অফ কেলেৰা, ডাইড অফ মেলেৰিয়া, আৰু যদি মানুহজন ভুগি থাকে, বেমাৰত ভুগি থাকে, সেই ক্ষেত্ৰত আমি ফ্ৰম ব্যৱহাৰ কৰিম, চাফাৰ ফ্ৰম আমি ব্যৱহাৰ কৰোঁ, গতিকে মনত ৰাখিব। ৰহিম ইজ ডেচ অনেষ্ট মেন। ইয়াৰ আমাৰ শুদ্ধ উত্তৰটো হ'ব এন অনেষ্ট, কাৰণ ইয়াত এইচৰ উচ্চাৰণ ভাৱেলৰ নিচিনা হৈছে, এইচৰ উচ্চাৰণ হোৱা নাই, সেইকাৰণে আমি ইয়াত আমি এন ব্যৱহাৰ কৰিব লাগিব। ছিলেক্ট দ্য কাৰেক্ট ডিগ্ৰী অফ কম্পেৰিজন টু কমপ্লিট দ্য চেণ্টেন্স। কলকাতা ইজ ডেচ এন চৰি কলকাতা ইজ ডেচ দেন মেনি আদাৰ চিটিজ। ইয়াত যিহেতু ডেন আছে, গতিকে এইটো আমাৰ কম্পাৰেটিভ ডিগ্ৰী হ'ব, গতিকে ইয়াত শুদ্ধ উত্তৰটো হ'ব বিগাৰ, কলকাতা ইজ বিগাৰ দেন মেনি আদাৰ চিটিজ। মোৰ বিগাৰ নহয়, কাৰণ বিগ যিহেতু এটা চেলেবুলৰ শব্দ, সেইকাৰণে নহয়, দুটা বা তাতকৈ বেছি চেলেবুল থকা শব্দৰ ক্ষেত্ৰত আমাৰ মোৰ এণ্ড মষ্ট ইউজ কৰা হয়, মনত ৰাখিব। শ্বি হেজ নট ডেচ ৱাটাৰ টু ড্ৰিংক। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মাছ। কাউণ্টেবল নাউনৰ আগত আমাৰ মেনি ব্যৱহাৰ কৰা হয় আৰু আনকাউণ্টেবল নাউনৰ আগত মাছ ব্যৱহাৰ কৰা হয়, যিহেতু আমাৰ ৱাটাৰটো আনকাউণ্টেবল নাউন, সেইকাৰণে আমি ইয়াত মাছ ব্যৱহাৰ কৰিব লাগিব। হু ৰ'ড দিছ বুক, ইয়াত হু হৈছে আমাৰ ছাবজেক্ট আৰু এই চেণ্টেন্সটো চিম্পল পাষ্টত আছে, গতিকে ইয়াক আমি পেচিবলৈ নিব হ'লে আমি বি ভাৰ্বৰ দ্বিতীয় ফৰ্মটো দিব লাগিব, গতিকে ইয়াত আমি চাৰিটা অপশ্যনৰ ভিতৰত লক্ষ্য কৰিলে শুদ্ধ অপশ্যনটো আমি সহজে উলিয়াব পাৰোঁ। ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব বি, বাই হুম ৱাজ দিছ বুক ৰিটেন, আৰু বাকীকেইটা অশুদ্ধ। হি কেন ৰাইট এ ষ্ট'ৰী ডেচ পেন উইথ বাই ফ্ৰম। ইয়াত আমাৰ উইথ ব্যৱহাৰ কৰিব লাগিব, কাৰণ যিহেতু কলমটো হাতেৰে ধৰি ৰখাৰ বুজাইছে,
যদি কোনো বস্তু হাতেৰে ধৰি ৰখা হয় এনে ক্ষেত্ৰত আমাৰ উইথ ব্যৱহাৰ হয়, মনত ৰাখিব। ডেশ গংগা ইজ ডেশ লংগেষ্ট ৰিভাৰ ইন ইণ্ডিয়া। আমি জানো যে নদ নদী পাহাৰ পৰ্বতৰ আগত সদায় দা ব্যৱহাৰ কৰিব লাগে, গতিকে প্ৰথমটোত আমাৰ দা ব্যৱহাৰ কৰিব লাগিব। তাৰপিছত ইয়াত যিহেতু আমাৰ ছুপাৰলেটিভ ডিগ্ৰী আছে, আমি জানো যে ছুপাৰলেটিভ ডিগ্ৰীৰ আগত দা ব্যৱহাৰ কৰা হয়, গতিকে আমাৰ শুদ্ধ অপশ্যনটো হ'ব 3-2। দা গংগা ইজ দা লংগেষ্ট ৰিভাৰ ইন ইণ্ডিয়া। হি ইজ ডেশ ইউৰোপিয়ান। ইয়াত ইটো ভাৱেল আপোনালোকে ভুল কৰি ইয়াত এন নিদিব, কাৰণ ইয়াত এন নহ'ব, ইয়াত আমাৰ এ হ'ব, কাৰণ ইয়াত ইৰ উচ্চাৰণ ইউৰ নিচিনা হৈছে, গতিকে সেইকাৰণে আমি এ ব্যৱহাৰ কৰিব লাগিব। আৰু ইৰ উচ্চাৰণ যদি ইৰ নিচিনা হয় তেনেহ'লে আমি এন ব্যৱহাৰ কৰিম, যেনেকুৱা ইগল, ইগলৰ ক্ষেত্ৰত আমি এন ব্যৱহাৰ কৰিম, তাৰপিছত এন এগ। গতিকে এই কিছুমান সহজ সহজ বস্তুবিলাক আপোনালোকে মনত ৰাখিব, এই পইণ্টবিলাক মনত ৰাখিব। হি হেজ বিন টিচিং ডেশ 4 আৱাৰ্ছ চিন্স 4। এই চেণ্টেন্সটো হৈছে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স, আৰু প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত আমাৰ চিন্স আৰু ফৰ ব্যৱহাৰ কৰা হয়। মই আগতে কৈছিলোঁ যে কোনো নিৰ্দিষ্ট সময় উল্লেখ কৰি দিলে সেই ক্ষেত্ৰত আমাৰ চিন্স ব্যৱহাৰ কৰা হয়, যদি পইণ্ট অফ টাইম হয় সেই ক্ষেত্ৰত আমাৰ চিন্স ব্যৱহাৰ হয়, আৰু পেৰিয়ড অফ টাইম হ'লে আমাৰ ফৰ ব্যৱহাৰ কৰা হয়। ইয়াত যিহেতু পেৰিয়ড অফ টাইম দিছে ফৰ 4 আৱাৰ্ছ, গতিকে এই ক্ষেত্ৰত আমাৰ ফৰ ব্যৱহাৰ কৰিব লাগিব। আৰু যদি আমাৰ 2005, 2010, 2002 এনেকুৱা দিলেহেঁতেন তেনেহ'লে সেই ক্ষেত্ৰত আমাৰ চিন্স হ'লহেঁতেন। পিছৰ প্ৰশ্নটো হ'ল ডেশ ইজ ডিফাৰেণ্ট ফ্ৰম দ্য আদাৰ। ইজ ষ্টুডেণ্ট, অল ষ্টুডেণ্টছ, ষ্টুডেণ্টছ, য়া ষ্টুডেণ্ট। এই চেণ্টেন্সটো লক্ষ্য কৰিলে আমি ইয়াত দেখা পাইছোঁ ইয়াত আমাৰ ইজ ব্যৱহাৰ কৰা হৈছে, গতিকে আমাৰ ছাবজেক্টটো ছিংগুলাৰ হ'ব, আৰু অল ষ্টুডেণ্টছ এইটো প্লুৰেল, গতিকে এইটো নহ'ব, ষ্টুডেণ্টছো নহ'ব, গতিকে এ ষ্টুডেণ্ট নহ'ব, কাৰণ এইটো ছেম হৈ যাব, গতিকে আমাৰ শুদ্ধ অপশ্যনটো হ'ব ইজ ষ্টুডেণ্ট ইজ ডিফাৰেণ্ট ফ্ৰম আদাৰ। ডেশ পেন ইজ মাইডাৰ দেন দ্য শ্বৰ্ট দিজ দ্যাট দি ওৱান। আমি চেণ্টেন্সটো লক্ষ্য কৰিলে দেখা পাওঁ যে শ্বৰ্টৰ আগত দি ব্যৱহাৰ কৰা হৈছে, গতিকে আমাৰ পেনৰ আগতো আমি দি ব্যৱহাৰ কৰিব লাগিব, গতিকে আমাৰ শুদ্ধ অপশ্যনটো হৈছে চি, দ্য পেন ইজ মাইটাৰ দেন দ্য শ্বৰ্ট। ছিলেক্ট দ্য কাৰেক্ট চিনোনিমছ। ডিলিজেণ্ট, ইয়াত অপশ্যনকেইটা দিছে এছ ইজ ইউৱাছ, ইণ্টেলিজেণ্ট, হাৰ্ডৱৰ্কিং, নটি। ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব আমাৰ হাৰ্ডৱৰ্কিং। ডিলিজেণ্ট মানে আমাৰ পৰিশ্ৰমী, আৰু আমাৰ হাৰ্ডৱৰ্কিং মানে আমি জানো পৰিশ্ৰমী, আৰু এছিজুৱাছ হৈছে উদ্যোগী, আপোনালোকে জানে। গতিকে পিছৰ প্ৰশ্নটো হ'ল ছিলেক্ট দ্য কাৰেক্ট চিনোনিমছ। ইয়াত এভেণ্ডেণ্টৰ চিনোনিমছ দিব দিছে, এভেণ্ডেণ্ট মানে হ'ল প্ৰচুৰ বা যথেষ্ট, আৰু অপশ্যনকেইটা দিছে ছিগনিফিকেণ্ট, প্লেণ্টিফুল, ভাইব্ৰাণ্ট, গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব বি, প্লেণ্টিফুল, প্লেণ্টিফুল মানে প্ৰচুৰ, আৰু ছিগনিফিকেণ্ট হ'ল গুৰুত্বপূৰ্ণ, আৰু ভাইব্ৰাণ্ট হ'ল স্পন্দনশীল, গতিকে এই দুটা অপশ্যন নহ'ব। আই উইছ আই ডেশ এ বাৰ্ড বি ৱাজ ৱৰ বিন। আমি জানো যে ইচ্ছা কৰা বা ইমাজিন কৰাৰ ক্ষেত্ৰত আমাৰ সদায় ৱৰ ব্যৱহাৰ কৰা হয়, গতিকে ইয়াৰ আমাৰ শুদ্ধ অপশ্যনটো হ'ব ৱৰ। আই উইছ আই ৱৰ এ বাৰ্ড, ইয়াত ৱাজ নহয়, মনত ৰাখিব। হি ডেশ আপ এট 5 o'clock এভৰি ডে। ইয়াত যিহেতু এভৰি ডে আছে, গতিকে সদায় হোৱা কাৰ্য বুজাবৰ কাৰণে আমি প্ৰেজেণ্ট ইনডেফিনিট টেন্স ব্যৱহাৰ কৰোঁ, গতিকে ইয়াত আমাৰ শুদ্ধ অপশ্যনটো হ'ব গেটছ।
হি গেটছ আপ এট 5 o'clock এভৰি ডে'। ইয়াত গেটছ হোৱাৰ কাৰণ হ'ল যিহেতু আমাৰ ছাবজেক্টটোৰ থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ, সেইকাৰণে বাৰ বাৰ শেহত এছ বাই এছ হৈছে, মনত ৰাখিব। শ্বি হেজ বিন লিভিং ইন দিছ হাউচ ডেছ 2005। গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব আমাৰ চিন্স, কাৰণ মই আগতেই কৈছিলোঁ যে যদি নিৰ্দিষ্ট টাইম দিয়া থাকে 2005, 2010, 1990, সেই ক্ষেত্ৰত আমাৰ চিন্স ব্যৱহাৰ কৰা হয়, মনত ৰাখিব। গতিকে থেংক ইউ ভেৰি মাছ, থেংকছ ফৰ ৱাচিং, হেভ এ গ্ৰেট ডে'।